ৰূপ কোঁৱৰ, জ্যোতিপ্ৰসাদ আগৰৱালা। কলাগুৰু, বিষ্ণুপ্ৰসাদ ৰাভা। বাগ্মীবৰ, নীলমণি ফুকন। সাহিত্যৰথী, লক্ষ্মীনাথ বেজবৰুৱা। অগ্নিকবি, কমলাকান্ত ভট্টাচাৰ্য। বনফুলৰ কবি, যতীন্দ্ৰনাথ দুৱৰা। অসম কেশৰী, অম্বিকাগিৰি ৰায়চৌধুৰী। প্ৰতিমাৰ খনিকৰ, চন্দ্ৰকুমাৰ আগৰৱালা। উপন্যাস সম্ৰাট, ৰজনীকান্ত বৰদলৈ। গীতিকবি, পাৰ্বতীপ্ৰসাদ বৰুৱা। বকুল বনৰ কবি, আনন্দচন্দ্ৰ আগৰৱালা। শোণিত কোঁৱৰ, গজেন বৰুৱা। ভাঙনি কোঁৱৰ, আনন্দচন্দ্ৰ আগৰৱালা। কবিতা কোঁৱৰ, অম্বেশ্বৰ চেতিয়া ফুকন। সাহিত্য ৰন্টু, চন্দ্ৰধৰ বৰুৱা। নাট্য প্ৰভাকৰ, সত্যপ্ৰসাদ বৰুৱা। লুইত কোঁৱৰ, ৰুদ্ৰ বৰুৱা। অতীন্দ্ৰিয়বাদী কবি, নলিনীবালা দেৱী। বিপ্লৱী কবি, প্ৰসন্নলাল চৌধুৰী। জ্ঞানমালিনী কবি, মৌলানা মফিজউদ্দিন আহমদ হাজৰিকা। অভিনয়াচাৰ্য, ব্ৰজনাথ শৰ্মা। ধ্বনি কবি, বিনন্দ চন্দ্ৰ বৰুৱা। পাপৰি কবি, গণেশ চন্দ্ৰ গগৈ। শেৱালী কবি, ৰত্নকান্ত বৰকাকতি। বিহগী কবি, ৰঘুনাথ চৌধাৰী। নটসূৰ্য, ফণী শৰ্মা। নিজৰা কবি, শৈলধৰ ৰাজখোৱা।